এতিয়া আমি মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ডৰ নেক্সট টপিকটো শিকিম আৰু নেক্সট টপিকটো কি আছে ইয়াতে দেখিবলৈ পাইছে যে আপোনালোকে যে নেক্সট টপিকটো হ'ল আমাৰ হোম টেবত থকা ফণ্টৰ বিষয়ে আমি শিকিম ফণ্ট কেনেকৈ চেঞ্জ কৰে ফণ্টৰ সাইজ কেনেদৰে চেঞ্জ কৰে আৰু বোল্ড ইটালিক আণ্ডাৰলাইন ষ্ট্ৰাইক থ্ৰ' ছাবস্ক্ৰিপ্ট এণ্ড ছুপাৰস্ক্ৰিপ্ট কেনেদৰে ইউজ কৰে তাৰ বিষয়ে আমি শিকিম গতিকে আহক আমি MS ৱৰ্ডলৈকে যাওঁ আমি এতিয়া এই টপিক কেইটা আমি শিকি লওঁ আমি MS ৱৰ্ডৰ পেজলৈকে আহিলোঁ এতিয়া আমি এই পেজত যদি আমি ফণ্টৰ বিষয়ে আমি যদি শিকিব লগা হয় গতিকে ফণ্ট আমি প্ৰথমতে চেঞ্জ কৰি ল'ব পাৰোঁ বা আমি লিখি থৈ দিয়া আমি কোনো কিবা পেৰাগ্ৰাফ বা ৱৰ্ড বা সেন্টেন্সটো আমি চেঞ্জ কৰিব পাৰোঁ এতিয়া যেহেতু আমাৰ এইটো ব্ল্যাঙ্ক পেজ হৈ আছে গতিকে এই ব্ল্যাঙ্ক পেজত কিবা লিখিবলৈ হ'লে এতিয়া মই পেৰাগ্ৰাফ লৈ আহোঁ পেৰাগ্ৰাফৰ শৰ্টকাট কিটো মই দেখুৱাই দিছিলোঁ যে আপোনালোকে ইকুৱেল টু দবাব ইকুৱেল টু RAND ব্ৰেকেট ওপেন আৰু ব্ৰেকেট ক্লোজ এন্টাৰ কৰি দিব পেৰাগ্ৰাফ আহি গ'ল এতিয়া এই পেৰাগ্ৰাফত থকা যিকোনো ৱৰ্ড বা যিকোনো সেন্টেন্স বা পেৰাগ্ৰাফটো যদি আমি ফন্ট চেঞ্জ কৰিব লগা হয় তেনেহলে প্ৰথমতে আমি সেই ৱৰ্ডটো বা সেন্টেন্সটো বা আমাৰ পেৰাগ্ৰাফটো সিলেক্ট কৰি ল'ব লাগিব গতিকে মই এই পেৰাগ্ৰাফটো মই সিলেক্ট কৰি ললোঁ এই পেৰাগ্ৰাফটো সিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে দেখিবলৈ পাব এই ফন্ট ব্লকত থকা হোম টেবৰ এই ফন্ট ব্লকত থকা ইয়াতে ফন্টত আপোনালোকে ফন্ট দেখিবলৈ পাব আৰু এই ফন্টত আমি যদি ক্লিক কৰাৰ পিছত আমাৰ ইয়াতে বহুত ফন্ট দেখিবলৈ পাইছে ইয়াৰে আমি মাউসৰ কাৰ চিনটো আমি যতে লৈ যাম সেই হিচাপত আমাৰ দেখিবলৈ পাব যে ফন্টবোৰ চেঞ্জ হৈ গৈ আছে আৰু যেটো আমাৰ পছন্দ বা যেটো আমি সিলেক্ট কৰিব বিচাৰো ফন্ট সেই ফন্টত আমি ক্লিক কৰি দিলে মাউসেৰে ফন্টটো আহি যাবগৈ সেই পেৰাগ্ৰাফটোত গতিকে মোৰ এৰিয়েল ব্লেকটো মোৰ পছন্দ হৈছে গতিকে মই এটো ক্লিক কৰিলো এটো ক্লিক কৰাৰ লগে লগে দেখিবলৈ পাইছে যে এটো আমাৰ চেঞ্জ হৈ গৈছে গুটেই পেৰাগ্ৰাফটো এটো ফন্টত আহি গৈছে এৰিয়েল ব্লেকত এতিয়া যদি আমি যদি এই ফন্ট বা এই পেৰাগ্ৰাফটো থকা আখৰবিলাকো যদি আমি ফন্ট সাইজ যদি আমি চেঞ্জ কৰিব লগা হয় তেনলে সেই একেই পদ্ধতিৰে আমি সিলেক্ট কৰি ল'ব লাগিব প্ৰথমতে সিলেক্ট কৰি লোৱাৰ পিছত আমাৰ এই ফন্ট সাইজ অপচনত যাব লাগিব ফন্ট সাইজ অপচনত যোৱাৰ লগে লগে ইয়াতে দেখিবলৈ পাব নাম্বাৰ দিয়া আছে আপোনাৰ যি নাম্বাৰ প্ৰয়োজন হয় সেই নাম্বাৰ হিচাপে আপুনি ফন্টৰ সাইজ চেঞ্জ কৰিব পাৰিব সাপোজ মই 16 দিলো মই 16ত ক্লিক কৰিলো এতিয়া 16 সাইজৰ ফন্ট হৈ গ'ল নহলে বা আপোনালোকে আৰু এটা পদ্ধতি ইউজ কৰিব পাৰে হেতুল ফন্ট ইনক্ৰিজ আৰু ফন্ট ডিক্ৰিজ অপচন এটো ফন্ট ইনক্ৰিজ অপচনত ক্লিক কৰিলো এটো বাঢ়ি গৈ থাকিব ফন্ট সাইজটো ডাঙৰ হৈ গৈ থাকিব আৰু ফন্ট ডিক্ৰিজত ক্লিক কৰিলে ফন্ট সাইজটো সৰু হৈ গৈ থাকিব গতিকে এইখিনিলৈকে আপুনি গম পালে যে ফন্ট আৰু ফন্টৰ সাইজ কেনেদৰে চেঞ্জ কৰে এতিয়া আমি শিকিম যে বোল্ড ইটালিক আৰু আণ্ডাৰলাইন কেনেদৰে কৰে গতিকে সেই একেই কথা যে যদি আমাৰ কোনোবা এটা পাৰ্টিকুলাৰ ৱৰ্ড বা কোনোবা এটা সেন্টেন্স বা পেৰাগ্ৰাফ যদি আমাৰ যদি বোল্ড কৰিব লগা হয় তেনেহলে আমি প্ৰথমতে সেই পেৰাগ্ৰাফটো বা ৱৰ্ডটো বা সেন্টেন্সটো আমি সিলেক্ট কৰি ল'ব লাগিব মই এই পেৰাগ্ৰাফটো সিলেক্ট কৰি ললোঁ সিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে দেখিব এই ফন্ট ব্লকত থকা বি ব্লক বোল্ড অপচনটোত আপোনালোকে ক্লিক কৰিব পাৰিব এটোত ক্লিক কৰিলেও বোল্ড হৈ যাব নহলে বা আপোনালোকে শৰ্টকাট কি Ctrl+B টাইপ কৰিলেও বোল্ড হৈ যাব মই ইয়াতে ক্লিক কৰিলো চাব এই পেৰাগ্ৰাফটো বোল্ড হৈ যাব এটো দেখিবলৈ পাইছে এই পেৰাগ্ৰাফটো বোল্ড হৈ গৈছে এতিয়া ঠিক তেনেদৰে আমাৰ যদি এই পেৰাগ্ৰাফটো যদি আকৌ বোল্ড যদি গুছাব লগা হয় তেনেহলে আকৌ সেই একেই পেৰাগ্ৰাফটো সিলেক্ট কৰি ল'ব এই বিট ক্লিক কৰিব নতুবা আপোনালোকে Ctrl+B ক্লিক কৰিলো এই বোল্ডখিনি গুছি যাব মই ইয়াতে ক্লিক কৰিলো বোল্ড গুছি গ'ল ঠিক তেনেকৈ যদি মই ইটালিক কৰিব বিচাৰো সেই ইটালিক কৰিব হলো এটো পেৰাগ্ৰাফটো মই সিলেক্ট কৰি ললো সিলেক্ট কৰিলো এই আইত ক্লিক কৰিলো আইত ক্লিক কৰাৰ লগে লগে ইটালিক হৈ যাব নহলে বা শৰ্টকাট কি Ctrl+I প্ৰেছ কৰিলো আপোনালোকে ইটালিকত লৈ আহিব পাৰিব মই আইত ক্লিক কৰিলো আইত ক্লিক কৰাৰ লগে লগে এটো চাওক ইটালিক হৈ গ'ল এতিয়া আকৌ মই ইটালিক গুছাব লাগে আতৰাব লাগে আকৌ মই সিলেক্ট কৰি ললো আইত ক্লিক কৰিলো আইত ক্লিক কৰাৰ লগে লগে ইটালিক গুছি গ'ল বা Ctrl+I প্ৰেছ কৰিলো গুছি যাব
তাৰ পিছতে যদি আন্ডাৰলাইন দিব লগা হয়, আন্ডাৰলাইন দিব লগা হ'লে মই পেৰাগ্ৰাফটো সিলেক্ট কৰি ললোঁ। পেৰাগ্ৰাফটো সিলেক্ট কৰি লোৱাৰ পিছত এই ইউ ক্লিক কৰিলোঁ। ইউত ক্লিক কৰাৰ লগে লগে আন্ডাৰলাইন আহি যাব, বা শৰ্টকাট কি Ctrl+U প্ৰেছ কৰিলেও আন্ডাৰলাইন আহি যাব। এই দেখিবলৈ পাইছে, ইউত ক্লিক কৰাৰ লগে লগে আন্ডাৰলাইন আহি গৈছেগৈ। আৰু আপোনালোকে আন্ডাৰলাইনৰ ডিজাইন চেঞ্জ কৰিব পাৰে সিলেক্ট কৰি লৈ। এই ইয়াতে কাৰ্ড চিনটোত আপোনালোকে ক্লিক কৰিলে কেনেকুৱা আন্ডাৰলাইন দিব বিচাৰে আপোনালোকে নিজৰ ইচ্ছামতে আপোনালোকে আন্ডাৰলাইন পছন্দ মতে আপোনালোকে আন্ডাৰলাইন দিব পাৰে। গতিকে আকৌ সেই আন্ডাৰলাইন গুচাব হ'লে আপোনালোকে পুনৰ সেই ইউত ক্লিক কৰিব লাগিব, নহ'লে বা Ctrl+U প্ৰেছ কৰিলে আন্ডাৰলাইন গুচি যাব। আপোনালোকে গম পালে ফণ্টৰ বিষয়ে গম পালে, ফণ্ট সাইজ ইনক্ৰিজ ডিক্ৰিজৰ বিষয়ে গম পালে, বোল্ড ইটালিক আৰু আন্ডাৰলাইনৰ বিষয়ে গম পালে। এতিয়া আমি শিকিম ষ্ট্ৰাইক থ্ৰু বিষয়ে শিকিম। ষ্ট্ৰাইক থ্ৰু মানে কি, যদি সাপোজ মোৰ এই পেৰাগ্ৰাফৰ এই প্ৰথম সেন্টেন্সখিনি মোৰ প্ৰয়োজন নাই, কাটিব লাগে। সাপোজ মোৰ এইখিনিৰ পৰা এই ফুল ষ্টপলৈকে এইখিনি মোৰ কাটিব লগা আছে, যে এইখিনি মোক নালাগে, এইখিনি মই কাটি দিব লাগে। গতিকে এইখিনি মই সিলেক্ট কৰি ল'লোঁ। সিলেক্ট কৰি লোৱাৰ পিছত ইয়াতে এই ABC লিখা আছে, কাটা চিন দিয়া আছে, দেখিবলৈ পাইছে আপোনালোকে। ইয়াতে ক্লিক কৰাৰ লগে লগে এইখিনি আখৰখিনি কটা যোৱাৰ দৰে হ'ব, চাব আপোনালোকে। এইটো দেখিবলৈ পাইছে যে এই আখৰখিনি কাটি দিয়াৰ দৰে হৈ গৈছেগৈ। গতিকে এনেদৰে আমি ষ্ট্ৰাইক থ্ৰু আমি ইউজ কৰিব পাৰোঁ। আকৌ পুনৰ আমি সেই ষ্ট্ৰাইক থ্ৰু গুচাবলৈ হ'লে আকৌ সিলেক্ট কৰি ল'লোঁ। সিলেক্ট কৰি লৈ আমি ষ্ট্ৰাইক থ্ৰুত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ লগে লগে গুচি গ'ল। তাৰপিছত মই আৰু এটা বস্তু শিকাওঁ যে সাবস্ক্ৰিপ্ট আৰু সুপাৰস্ক্ৰিপ্ট কি বস্তু। সাবস্ক্ৰিপ্ট আৰু সুপাৰস্ক্ৰিপ্ট কি বস্তু মই দেখাইছোঁ। সাপোজ আমাৰ কিছুমান বিজ্ঞানৰ কিছুমান সূত্ৰ আছে বা ফৰ্মুলা আছে, য'ত আমি যেনেকৈ ধৰে লিখোঁ আমি সাপোজ H2O বা CO2, তো সেইবোৰ যদি আমি লিখোঁ, তো লিখিব হ'লে আমি কেনেকৈ লিখিম। যদি মই ইয়াতে যদি টাইপ কৰোঁ, আপোনালোকে চাই থাকিব, মই টাইপ কৰিম। মই আগতে ফণ্ট সাইজটো অলপ ডাঙৰ কৰি লওঁ। ফণ্ট সাইজটো মই 20 মান কৰি ল'লোঁ, প্ৰথমতেই ডাঙৰ কৰি ল'লোঁ। এতিয়া দেখিবলৈ পাব যে H2O, কিন্তু এইটোতো লিখা পদ্ধতি নহয়। এনেদৰে আমাৰ বিজ্ঞানত H2O নিলিখে। তো এইটো লিখিবলৈ আমাৰ টুটো কি কৰিব লাগিব, টুটো এই Hৰ তলত থাকিব লাগিব, তেতিয়াহে এইটো শুদ্ধ হ'ব। গতিকে এই টুটো তলত আনিবলৈ কি কৰিব লাগিব, প্ৰথমতে আমি এই টুটো আমি সিলেক্ট কৰি ল'ব লাগিব। টুটো সিলেক্ট কৰি ল'লোঁ। টুটো সিলেক্ট কৰি লৈ আমাৰ এই সাবস্ক্ৰিপ্ট যে আছে, সাবস্ক্ৰিপ্টত আমি ক্লিক কৰিম, নহ'লে বা Ctrl+= আমি প্ৰেছ কৰিলেও হৈ যাব। গতিকে মই এই সাবস্ক্ৰিপ্ট অপশ্যনটোত মই ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে চাব টুটো তলত গুচি যাব। এইটো দেখিবলৈ পাইছে যে টুটো তলত গুচি গ'ল। ঠিক তেনেকৈ সুপাৰস্ক্ৰিপ্ট কেনেদৰে ইউজ কৰে। সুপাৰস্ক্ৰিপ্ট ইউজ কৰিব হ'লে আমি সুপাৰস্ক্ৰিপ্ট ক'ত ইউজ কৰে, যেনে মেথছৰ কিছুমান ফৰ্মুলা আছে, x² বা a² বা 2² বা 4² বা 4³ এইবোৰ যে দিবলৈ হ'লে, সাপোজ মই যদি এতিয়া x² দিওঁ, x2, এইটোতো স্কুৱেৰটো নহ'ল, এইটোতো মানে শুদ্ধ নহ'ল। গতিকে তাৰ কাৰণে আমি কি কৰিব লাগিব, এই টুটো সিলেক্ট কৰি ল'ব লাগিব। টুটো সিলেক্ট কৰি আমি সুপাৰস্ক্ৰিপ্ট অপশ্যনত আমি ক্লিক কৰিব লাগিব, নহ'লে বা Ctrl+Shift+ বাটনটো প্ৰেছ কৰিব লাগিব। Ctrl+Shift আৰু প্লাছ বাটনটো আমি প্ৰেছ কৰিলে সুপাৰস্ক্ৰিপ্টটো আহি যাবগৈ। আৰু বা ইয়াতেও এই ফণ্টত থকা এই সুপাৰস্ক্ৰিপ্ট অপশ্যনত ক্লিক কৰিলেও X2 ওপৰত গুচি যাব, দেখিবলৈ পাব। মই ইয়াতে ক্লিক কৰিম, X2 2টো ওপৰত গুচি যাব। এইটো 2টো ওপৰত গুচি গ'ল। ঠিক তেনেকৈ সাপোজ 35 ডিগ্ৰী হৈ আছে, তো 35 ডিগ্ৰীটো আমি কেনেকৈ লিখিম। 35 ডিগ্ৰীটো আমি লিখিবলৈ হ'লে সাপোজ 35 আৰু আমি O দিম, O 0 নহয়, O দিম আমি। O দবালোঁ, কিন্তু এইটো নহ'ল। গতিকে এই Oটো আমি সিলেক্ট কৰি ল'ম। সিলেক্ট কৰি লৈ আমি এই সুপাৰস্ক্ৰিপ্ট আমি ক্লিক কৰিম। সুপাৰস্ক্ৰিপ্টত আগতে সুপাৰস্ক্ৰিপ্টটো প্ৰথমৰ পৰাই সেভ হৈ আছিলে, মই দেখুৱাই দিছোঁ। এইটো মই ক্লিক হৈ আছিলে, এইটো মই প্ৰথমতে গুচাই দিছোঁ। তাৰপিছত চাই ল'ব 35 আৰু O দবালোঁ, কিন্তু Oটোতো ইয়াতে আহি গ'ল।
35ৰ লগতে আহি গ'ল এটো এতিয়া মই কি কৰিব লাগিব এই অটো সিলেক্ট কৰি ল'ব লাগিব সিলেক্ট কৰি লৈ মই সুপাৰস্ক্ৰিপ্ট অপচনত ক্লিক কৰিব লাগিব ক্লিক কৰিলে এটো ওপৰত গুচি যাব এতিয়া দেখিবলৈ পাইছে যে 35 ডিগ্ৰী দেখুৱাই আছে গতিকে এনেদৰে আমি চেঞ্জ কৰিব পাৰো গতিকে আপোনালোকে হয়তো শিকিলে যে আমাৰ এইটো টপিকত শিকিবলৈ পালে যে আমাৰ ফন্ট কেনেদৰে চেঞ্জ কৰে ফন্টৰ সাইজ ইনক্ৰিজ ডিক্ৰিজ কেনেদৰে কৰে বোল্ড ইটালিক আন্ডাৰলাইন কেনেদৰে কৰে স্ট্ৰাইক থ্ৰো কেনেকৈ ইউজ কৰে সাবস্ক্ৰিপ্ট কেনেকৈ ইউজ কৰে সুপাৰস্ক্ৰিপ্ট কেনেদৰে ইউজ কৰে আৰু এতিয়া আমি নেক্সট টপিকটো আমি শিকিম